আৰু ষ্টুডেন্টছৰ মৰমৰ চকলেট ছাৰ আজি এই ভিডিঅ'টো বহুত বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে কাৰণ বিশেষভাৱে HSLC 2025 কেণ্ডিডেটসকলৰ বাবে বহুতকেইটা নতুন পইণ্ট বহুতকেইটা স্পেচিয়েল পইণ্ট কাভাৰ কৰিবলৈ গৈ আছোঁ আৰু বহুত বেছি ইম্পৰ্টেণ্ট এই কাৰণে হ'ব কাৰণ আমাৰ হাতত এতিয়া হাজাৰ হাজাৰ মেছেজেছ এণ্ড কলছ আহিছে যে তেওঁলোকৰ বহুত প্ৰব্লেম এতিয়াও সলভ হোৱা নাই বহুত ডাউট সলভ হোৱা নাই তেওঁলোকৰ টেনশ্যন হৈ গৈছে যিমানে পৰীক্ষাৰ ওচৰ চাপিছে আৰু লগতে বহুতকেইটা কনচেপ্ট এতিয়াও ক্লিয়াৰ হোৱা নাই কিহৰ কাৰণে ইমানকেইটা প্ৰব্লেম থাকিলে এতিয়া আপোনালোকে কওক বা তুমিয়ে কোৱা মাজত মাত্ৰ 60 দিন সময় বাকী আছে বা 2 মাহ সময় বাকী আছে গতিকে এই সময়টোত যদি তোমালোকে নতুন নতুন কনসেপ্ট ক্লিয়াৰ কৰোঁতে যায় তেন্তে তোমালোকে প্ৰিপেয়াৰ হ'বা কেতিয়া আৰু আকৌ ৰিভিজন কৰিবা কেতিয়া আৰু এনেকুৱা নহওক যাতে তোমালোকে পৰীক্ষাত গৈ সেই অন্তিম সময়ত পেপাৰখন দেখি চকুলো টুকিব লাগে কান্দিবলগীয়া হয় গতিকে আমি তাৰ কাৰণে আমি গোটেই শাৰ্পি টিমে গোটেই এডুকেটৰসকলৰ লগত এটা বিশেষ গুৰুত্বপূৰ্ণ আলোচনাত লিপ্ত হলো আমি সকলোৱে ডিসকাশনত বহিলো যে কি কৰা উচিত আমাৰ লগত যিসকল ষ্টাৰ্টিঙৰ পৰা জড়িত হৈছে তেওঁলোকেতো বহুতখিনি সলভ হৈ গ'ল 95-94% তেওঁলোকৰ সলভ বাট যিসকল ষ্টুডেণ্ট পাছত আমাৰ লগত জইন হৈছে বেছি সময় হোৱা নাই বা যিসকল এতিয়াও আমাৰ লগত এপথ প্ৰিমিয়াম কোৰ্সত জইন হোৱা নাই তেওঁলোকে এতিয়াও বহুতকেইটা ডাউট তেওঁলোকৰ বাকি আছে তেওঁলোকৰ টেনশ্যন হৈছে তেওঁলোক ডিপ্ৰেছনত যাওঁ অৱস্থা গতিকে সেইখিনি আমি সলভ কৰিবৰ কাৰণে সকলোৱে মিলিজুলি এটা বিশেষ সিদ্ধান্তত উপনীত হলো যে আমি তোমালোকৰ বাবে HSLC 2025 কেণ্ডিডেটসকলৰ বাবে এটা ক্ৰেশ কোৰ্স লঞ্চ কৰিম আৰু সেইভাবে এই ক্ৰেশ কোৰ্সটোত আমাৰ যিসকল এডুকেটৰ্স আছে তোমালোকৰ ছাৰ মেম আছে বহুত বেছি কষ্ট কৰা অলৰেডি ষ্টাৰ্ট কৰি দিছে বহুত বেছি তেওঁলোকে হাৰ্ড ৱৰ্ক কৰিছে যাতে তেওঁলোকে তোমালোকৰ যোনখিনি হোমৱৰ্ক তেওঁলোকে কৰি আছে এতিয়া আৰু তোমালোকৰ বাবে এই ক্ৰেশ কোৰ্স 60 ডেজ ক্ৰেশ কোৰ্স HSLC 2025 এই কোৰ্সটো উলিয়াবলৈ আমি গৈ আছো আৰু তাত কি হ'ব তোমালোকে তাত কি লাভ হ'ব মই এইখিনিতে এটা কৈ দিছো আমি ইমানখিনি তোমালোকক নিশ্চয় এটা দিব পাৰিম যে এই কোৰ্সটো কৰাৰ পিছত তোমালোকে যেতিয়া পৰীক্ষাৰ পেপাৰখন চাবা এটলিষ্ট পেপাৰখন চাই এটা মিছিকে হাঁহি মাৰিব পাৰিবা আৰু কবা যে শাৰ্পিয়ে অলৰেডি এইখিনি আমাক হেল্প কৰি থৈছে বা প্ৰিপেয়াৰ কৰোৱাই থৈছে গতিকে সেইখিনিৰ কাৰণে আমি কি তোমালোকক এই ক্ৰেশ কোৰ্সটো প্ৰভাইড কৰিম সেইখিনি এবাৰ চাই লওঁ আহা আৰু এতিয়া ভিডিঅটো স্কিপ নকৰিবা কাৰণ বহুত বেছি ইম্পৰ্টেন্ট হ'বলৈ গৈ আছে এই ভিডিঅটো গতিকে ফাৰ্স্ট তোমালোকে পাবা কি জানা কুইক ৰিভিজন এই কুইক ৰিভিজন সেইখিনি কুইক ৰিভিজন যিখিনি তোমালোকে গোটেই বছৰটো পঢ়িও কমপ্লিট কৰিব নোৱাৰিলা বা কমপ্লিট কৰিবলৈ এতিয়াও বহুত বাকি আছে গতিকে সেই গোটেই আমি বুকস কিখন তোমালোকৰ গোটেই কিতাপ কিখন তোমালোকৰ গোটেই আহিবলগীয়া কোৱেশ্চন এনসাৰ এভৰিথিং এভৰি কনসেপ্টস কভাৰ কৰিম ইয়াত এই কুইক ৰিভিজনত য'ত তোমালোকৰ আমি গম পাম যে কোনখিনিত তোমালোকৰ প্ৰবলেম আছে আৰু সেই প্ৰবলেমখিনি আমি এটা এটাকৈ টানি আনি তোমালোকক সলভ কৰিম আৰু সেইখিনি তোমালোকে গৈ পৰীক্ষাত ফালি থৈ আহিব পাৰিবা নেক্সট পইণ্ট 5000 MCQs এণ্ড PDF আমি তোমালোকক 5000 MCQs প্ৰভাইড কৰিম য'ত তোমালোকৰ সেই MCQ গিটা পঢ়ি গলে তোমালোকে বাহিৰা যদি MCQ প্ৰিপেয়াৰ নকৰাও একো প্ৰবলেম নহয় কাৰণ পৰীক্ষাত আহিবলগীয়া আমি সম্ভাৱ্য সকলো ধৰণৰ MCQs ইয়াত কভাৰ কৰিম আৰু তোমালোকে জানা এইখিনি আমি কমপ্লিটলি নিউ প্যাটাৰ্ন ফলো কৰিছো জো গয়া সো গয়া বুলি কয় ন আগৰ প্যাটাৰ্ন গল এটা নতুন প্যাটাৰ্নত তোমালোকে কি কৰিবা এই 5000 MCQs ত তোমালোকে সকলোখিনি পাই যাবা শাৰ্পি হেটো ফিকাৰ নাই ন সো নেক্সট পইণ্টত কি হ'ব সেইখিনি চোৱা প্ৰবেবল কোৱেশ্চন এনসাৰ সলিউশনস এতিয়া তোমালোকে জানা যে শাৰ্পিয়ে কমন কোৱেশ্চনস ইয়াত বহুত ভাল তোমালোকে আগৰ বেচত তোমালোকে দাদা বাইদেউসকলক পাই আহিছা কিন্তু আমি সেইখিনিতে ৰৈ নিদু তোমালোকক আমি এনে ধৰণে প্ৰিপেয়াৰ কৰিম যাতে এইবাৰ যেনেকৈ যোৱা বছৰ মেথছৰ কোৱেশ্চনখন আউট অফ সিলেবাস গুছি আহিলে আমি সেই ধৰণৰ কোৱেশ্চন ইয়াত কভাৰ কৰিম এনি প্ৰবেবল কোৱেশ্চন এনসাৰ্স আমি ইয়াত তোমালোকক প্ৰভাইড কৰিম যাতে তোমালোকে ফুল প্ৰিপেয়াৰ্ড হৈ যাব পাৰা আৰু जो मैंने बोला था एग्जाम में जाके 4 के आना है ठीक है তাৰ পিছত কি পাবা मैथ्स क्वेश्चन बैंक सॉल्यूशंस এতিয়া বাকি সাবজেক্ট গিটাৰ নিচিনা मैथ्स নহয় কাৰণ মেথছত কি হৈছে তোমালোকৰ এটা কোৱেশ্চনস জাস্ট নাম্বাৰ গিটা ডিজিট গিটা হলে অলপ বেলেগ ধৰণৰ কৰি হেতু বেলেগ এটা সলিউশন পাবো বা একেটা আনসাৰ পাবলে বেলেগ বেলেগ তৰিকা বদলে দি দিব পাৰে কোৱেশ্চনটো ৰাইট সো एग्जांपल 2 এটা পাবলে 1 + 1 কৰিব পাৰো ৰাইট 2 * 1 কৰিব পাৰো 0 + 2 কৰিব পাৰো 4 / 2 কৰিব পাৰো 8 / 4 কৰিব পাৰো গতিকে এই সকলো ধৰণৰ প্যাটাৰ্ন আমি কেনেকৈ সলভ কৰিবলৈ মেথছত যাতে আমি পেপাৰখন দেখি লাগি ধৰিবলগীয়া নহয় আৰু বহুত ষ্টুডেন্টৰ এই প্ৰবলেমটো হয় যে অলপ পঢ়ি যোৱা কোৱেশ্চনটো বেলেগকৈ হালে গলে ব্ল্যাঙ্ক হৈ গুছি যায় হেতু আমি হ'ব নিদু গতিকে তাৰ কাৰণে আমি কি কৰিম মেথছৰ কোৱেশ্চন বেংকৰ যিমান পাৰো আমি সলিউশন তোমালোকক কৰিম যাতে তোমালোকে সব ফালৰ পৰা প্ৰিপেয়াৰ অলৰেডি হৈ থাকা নেক্সটত কি পাবা ক্ৰেশ কোৰ্সটোত ডাউট ক্লিয়াৰিং সেশনস এতিয়া ফাৰ্স্ট পইণ্টত কি আছিল কুইক ৰিভিজন য'ত তোমালোকৰ যে ডাউট আহিব আমি জানো যে কুইক ৰিভিজনত কিমানখিনি ডাউট আহিব আমি গুটাই লম আৰু সেই ডাউটখিনি তোমালোকক এই ডাউট ক্লিয়াৰিং সেশনসত আমি এটা কৈ তোমালোকক সলভ কৰিম তোমালোকক আমি অকনো এৰি নিদু যেতিয়ালৈকে তোমালোকে এৰি নিদিয়া আমি তোমালোকক ফুল ডাউট ক্লিয়াৰ কৰাম তোমালোকে 1 to 1 ছাৰ মেমৰ সকলৰ লগত কথা পাতিব পাৰিবা ফ্ৰন্টত বহি লৈ পিনে লাইক লাইভ সেশনসত তোমালোকে মেমক ডাইৰেক্টলি কোৱেশ্চন সুধিব পাৰিবা ছাৰক ডাউট সুধিব পাৰিবা আৰু তোমালোকক এটা কৈ ক্লিয়াৰ কৰোৱাই যাব গতিকে সেইখিনি হয়ভৰ আমি দিছো ডাউট ক্লিয়াৰিং সেশনত সব ক্লিয়াৰ হৈ গল এতিয়া তোমালোকে নিজকে টেষ্ট কেনে কৰিবা তোমালোকে কেনেকৈ জানিবা যে মই এইখিনি পাৰিছো মই এইখিনি নাই পৰা
বা যিমানখিনি ডাউট হ'ল সেইখিনি ক্লিয়াৰ এক্সেক্টলি হৈছে নে নাই হোৱা কেনেকৈ গম পাবা তাৰ কাৰণে আহিলে মক টেষ্ট আমি মক টেষ্ট তোমালোকৰ কাৰণে এটা ৰেগুলাৰ ইণ্টাৰভিউত লৈ আহিম যাতে তোমালোকৰ পৰীক্ষাৰ আগত তোমালোকে কি হ'ব নিজৰ কাৰণে ফুল প্ৰিপেয়াৰ এটা মক HSLC এক্সাম তোমালোকে অলৰেডি আমাৰ এপত যাতে তোমালোকে সলভ কৰিব পাৰা আৰু তাৰ ওপৰত তোমালোকে নিজেই গম পাই যাবা কিমান পাৰিছা নাই পৰা আৰু যদি নাই পৰা ষ্টিল উই আৰ হিয়াৰ সেই কাৰণে এই ক্ৰেছ কোৰ্সটো তোমালোকে যাতে কান্দিবলগীয়া নহয় তাৰ কাৰণে আমি লৈ আহিছো আৰু আমি জানো যে অভিভাৱকসকল আপোনালোকে যদি চাই আছে আপোনালোকৰ সন্তানে এতিয়াও বহুত বেছি ডিপ্ৰেছনত আছে বহুত বেছি হতাশা ভয়ত আছে কিন্তু আপোনালোকক দেখুৱাব বিচৰা নাই এটো সময় সকলোৰে আহে গতিকে সেই বস্তুটো আমি তেওঁলোকক সলিউশন কৰিম আমি তেওঁলোকক সেই কনফিডেন্স যোনটো আছে আমি দিয়াম গতিকে আপুনি আমাৰ লগত তেওঁ কানেক্ট কৰক আমি তেওঁলোকৰ যিমান ডাউটছ আছে সকলোখিনি সলভ কৰি যিমান তেওঁলোকৰ সেলফ কনফিডেন্স লাগে আমি দিয়াই আছো আমাৰ হেতু কথা থাকিলে আৰু সেই মক টেষ্টত তোমালোকৰ কাৰণে এটা বিশেষভাৱে ঘোষণাও কৰি দিও যে নেক্সট 24 নৱেম্বৰ 2024 যোনটো হৈছে দেওবাৰ আমি দেওবাৰে এটা মক টেষ্ট যোনটো ফাৰ্স্ট মক টেষ্ট হেতু লবলৈ গৈ আছো জানো বহুতৰ পৰীক্ষা আছে বহুতৰ প্ৰি টেষ্ট এতিয়া হবলৈ গৈ আছে কিন্তু হেখিনি তোমালোকে টেনচন লব নালাগে এই মক টেষ্টটো দিয়া তেতিয়া আমি গম পাম তোমালোকৰ কোনখিনি ডাউট আছে কোনখিনি ডাউট নাই আমি তেতিয়াহে আগবাঢ়ি লৈ যাব পাৰিম নেক্সট পইণ্টত আহি গল টিপস ফৰ অল সাবজেক্টস এটা তোমালোকে জানা যে সকলো সাবজেক্টৰ প্ৰিপেয়াৰ কৰা তৰিকা বেলেগ বেলেগ প্ৰসেস বেলেগ বেলেগ তোমালোকে ম্যাথছৰ নিচিনা সায়েন্স কৰিব নোৱাৰা সায়েন্সৰ নিচিনা ইংলিশ বা ইংলিশ গ্ৰামাৰ কৰিব নোৱাৰা তাৰ কাৰণে কি কৰিব লাগিব তোমালোকে প্ৰত্যেকটো সাবজেক্ট নিজৰ ষ্টাইলত বা সেই সাবজেক্ট ওয়াইজ পঢ়িব লাগিব নতুন নতুন প্ৰসেছত আৰু হেখিনি টিপস আমি দিম ইনফ্যাক্ট মোৰ ফেভাৰিট যেতিয়া মই মেট্ৰিক দিছিলো মোৰ ফেভাৰিট সাবজেক্ট আছিল সায়েন্স এণ্ড ম্যাথছত হাই স্কোৰ মই কৰিছিলো তাৰ ভিতৰতে হেখিনি মই তোমালোকক হেল্প কৰিম ম্যাথ সায়েন্সত কেনেকৈ নতুন নতুন ফলো কৰিব পাৰা ইনফ্যাক্ট সকলো ছাৰ মেমে তোমালোকক নিজৰ এক্সপাৰ্টিজৰ ফালৰ পৰা তেওঁলোক বহুত এক্সপেৰিয়েন্স হয় তোমালোকে অলৰেডি পাইছা নিজৰ এক্সপেৰিয়েন্সৰ ফালৰ পৰা তোমালোকক ক'ব যে কেনেকৈ এক্স্যাক্টলি সেই সলিউশন গিটা কৰিব লাগে সো তাত পাই যাবা তাৰ উপৰিও কি পাবা হাউ টু ৰাইট এনসাৰ্স ফাষ্ট তোমালোকে বহুতৰ সাগে হয় যে কোৱেশ্চন পেপাৰখন পৰীক্ষাত যেতিয়া লিখিব ষ্টাৰ্ট কৰা লাষ্টত লিখি হেকে নহয় জুনে থাকে পৰীক্ষকে টানি লৈ গুজি যায় বহি ৰাইট এনেকুৱা যদি হয় কান্দি আহিবলগীয়া হয় মনত দুখ থাকি যায় কি হয় জানানে কাৰণ তোমালোকে নাজানা কেনেকৈ সলভ কৰিব লাগে স্পিডত সো তাৰ কাৰণে আমি হেতু তোমালোকক হেল্প কৰিম ইনফ্যাক্ট হাউ টু সলভ MCQ কোৱেশ্চনস ফাস্টাৰ হেখিনিও আমি শিকাম এটা MCQ কোৱেশ্চনত কিমান টাইম দিব লাগে কেনেকৈ সলভ কৰিব লাগে তোমালোকে ডাউট ক্লিয়াৰিং বা লাইভ সেশনত দেখি আছে যে আমি স্টেপ বাই স্টেপ টাইম লৈ সলভ কৰাও কিন্তু এটা হেতু নকৰাও এই ক্ৰ্যাশ কোৰ্সটো তোমালোকৰ স্পেশালি কিমান স্পিডত কেনেকৈ কৰিব লাগে সেই বস্তুখিনি আমি কভাৰ কৰিম যাতে তোমালোকৰ পৰীক্ষাৰ কাৰণে ফুল প্ৰিপেয়াৰ হৈ যোৱা আৰু ফালিত হৈ পৰা নেক্সট পইণ্ট হাউ টু ষ্টাডি ফৰ এক্সামস বহুত বেছি ইম্পৰ্টেন্ট এক্সামৰ কাৰণে কেনেকৈ পঢ়িবা হেখিনিও আমি ইয়াত কভাৰ কৰিম তোমালোকে মুঠতে চিন্তাই নকৰিবা আমি এই ক্ৰ্যাশ কোৰ্সটো তোমালোকৰ আকৌ এবাৰ কৈছো ক্ৰ্যাশ কোৰ্স মানে কি ক্ৰ্যাশ কোৰ্স মানে হল কোনোবা এটা এক্সাম দিবৰ বাবে লাষ্ট মোমেন্টত যোনটো প্ৰিপাৰেচন কৰে হেতকে কয় ক্ৰ্যাশ কোৰ্স যোনটো ডাঙৰ ইনষ্টিটিউটে বহুত হাজাৰ লাখ টকা লৈ কিনে কৰাই আছে এতিয়া কথাটো হল এই গুটেখিনি বস্তু আমি ক্ৰ্যাশ কোৰ্সত তোমালোকক কভাৰ কৰিম SHARPY 60 ডেজ ক্ৰ্যাশ কোৰ্সটোত আৰু এইখিনিত তোমালোকে জানিবলগীয়া কথা যে আমি আমাৰ এডুকেটৰ সকলে অলৰেডি বহুত কষ্ট কৰি আছে জাস্ট এই ক্ৰ্যাশ কোৰ্সৰ মেটেৰিয়েল প্ৰিপেয়াৰ কৰিবৰ কাৰণে তোমালোক কেনেকৈ পঢ়াব লাগিব সেই বস্তু গিটাৰ কাৰণে আৰু হেখিনি ওপৰত অকল এটা কথা আমি কষ্ট কৰিলে নহব তোমালোকে কষ্ট কৰিব লাগিব তোমালোকে নিজৰ আগ্ৰহ ডিটাৰমিনেশন দেখুৱাব লাগিব আৰু আপোনালোকৰ যদি অভিভাৱকে চাই আছে তেন্তে আপোনালোকৰ সন্তানৰ সেই আগ্ৰহটো আপুনি হেল্প কৰক যাতে সেই আপোনালোকৰ সন্তানে এই বস্তুটো পাই এই ক্ৰ্যাশ কোৰ্সত এনৰোল কৰিব পাৰে কাৰণ আগ্ৰহ থাকিলেহে বা আপোনালোকে অলপ হেল্প কৰিলে আগুৱাই যাব পাৰিব আৰু এই ক্ৰ্যাশ কোৰ্সটোত আপোনালোকৰ বিশেষকৈ ঘোষণা কৰি দিও ষ্টাৰ্টিং হ'ব 20 নৱেম্বৰৰ পৰা সো 20 নৱেম্বৰৰ পৰা আমি এই ক্ৰ্যাশ কোৰ্সটো ষ্টাৰ্ট কৰিম সম্পূৰ্ণ 60 ডেজৰ 20 জানুৱাৰী লৈকে আৰু ইয়াৰ ফিজ যোনটো অলৰেডি কৈছো ডাঙৰ ইনষ্টিটিউচনে যদি এই ক্ৰ্যাশ কোৰ্সটো কৰিবলৈ যায় আপোনালোকৰ মিনিমাম 20 to 25000 ইয়াৰ এডমিশন ফিজ লৈ ল'ব কিন্তু আমি জানো যে আমি আমাৰ ষ্টুডেণ্টসকলক পঢ়াব বিচাৰিছো না কি পইচাৰ কাৰণে ইয়াত আহিছো গতিকে আমি মাত্ৰ 499 रुपीस ইয়াৰ কাৰণে ৰাখিছো যোনটো সকলোৱে যাতে এডমিশন ল'ব পাৰে কিন্তু ইয়াত এটা পইণ্ট আছে ইয়াত সকলোৱে এডমিশন ল'ব নোৱাৰিবা আকৌ কৈছো সকলো ষ্টুডেণ্টৰ বাবে এই ক্ৰ্যাশ কোৰ্সটো নহয় কেৱল সেই সকল ষ্টুডেণ্টৰ বাবে যিসকলে আগ্ৰহ প্ৰকাশ কৰিব নিজকে আৰু আগুৱাই লৈ যাবৰ বাবে আৰু পৰীক্ষাত আগবাঢ়ি যাবৰ বাবে আৰু সেই কাৰণে আমি মাত্ৰ লিমিটেড সিটস বাকি ৰাখিছো আমি কেৱল মাত্ৰ কেইটামান লিমিটেড সিট ৰাখিম এই ক্ৰ্যাশ কোৰ্সটোৰ কাৰণে কাৰণ আমি জানো আমাৰ কিমান ষ্টুডেণ্ট আমাৰ আগ্ৰহী হয় নহয় গতিকে এই লিমিটেড সিটছৰ 20 নৱেম্বৰ লাষ্ট ডেট যোনে এই ক্ৰ্যাশ কোৰ্সটো এডমিশন ল'ব তেওঁলোককহে আমি এই ক্ৰ্যাশ কোৰ্সটো পঢ়াই সেই আগন্তুক HSLC 2025 ৰ ফুল প্ৰিপাৰেচন দিম আৰু আমি এটো ভৰসা দিব পাৰো যে তোমালোকে এই ক্ৰ্যাশ কোৰ্সটো কৰাৰ পিছত 100% নিজৰ দি থৈ আহিব পাৰিবা আৰু বাকি SHARPY के नाम ঠিক আছে গতিকে লিমিটেড সিটস 20 নৱেম্বৰ এন্ড এগেইন আমি 25-26 হাজাৰ টকা আমাৰ এডমিশন ফিজ ৰখা নাই আৰু আমি নাৰাখো কেতিয়াও
মাত্ৰ 499 ৰুপিজত আপোনালোকে এডমিশ্যনটো ল'ব পাৰিব কেনেকৈ ল'ব তাৰ অলৰেডি এটা ভিডিঅ' বনাই পিনে তলত এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক এটা পাব সেই লিংকটো জাষ্ট ক্লিক কৰক কেনেকৈ এডমিশ্যন ল'ব তাৰ প্ৰচেছটো আপোনালোকক লৈ যাব চ' আজিৰ ভিডিঅ'টো এইখিনি আছিলে এগেইন আমি কৈ দিছোঁ 60 ডেইজ ক্ৰেছ কোৰ্চ HSLC 2025 চাৰ্পিৰ পৰা লঞ্চ হ'বলৈ গৈ আছে আৰু এইখিনি কথা ধ্যান ৰাখিবা এগেইন এডমিশ্যন ল'বৰ বাবে তলত দিয়া কেনেকৈ ল'বা ডেছক্ৰিপশ্যনত লিংকটো আছে ক্লিক কৰা নাইবা যদি আৰু ডিটেইলছ লাগে নাম্বাৰ এটা চাগে মোৰ বুকুৰ ওচৰত ঘূৰি আছে 4টা নাম্বাৰ তাৰে এটাত কল কৰা কল নাপালেও হোৱাটছআপত মেছেজ কৰি থোৱা এণ্ড এই ভিডিঅ'টো তোমাৰ লগৰখিনিকো শ্বেয়াৰ কৰিবা থেংক ইউ